কবি প্ৰণয় ফুকনৰ কবিতা হঠাৎ যদি এনে দিন আহে। হঠাৎ যদি এনে দিন আহে, আদেশ অমান্য কৰি গছবোৰে আৰম্ভ কৰে ধুমুহা, চৰাইবোৰে আৰম্ভ কৰে মুক্তিৰ গান, আকাশে আৰম্ভ কৰে তুমুল বৰষুণ, নদীবোৰে খহাই দুপাৰ, আলোড়িত হৈ উঠে সমস্ত উপত্যকা, সাৰ পাই উঠে মানুহৰ প্ৰতিবাদী সত্তা। এনে সাধ্যকাৰ নিষিদ্ধ ঘোষণা কৰে গছ, আকাশ, চৰাই আৰু দুৰ্বাৰ নদীক। গছ, আকাশ, চৰাই কি দেশদ্ৰোহী!